ইয়াতে পাস বনালো ইয়াত দেখালো এতিয়া যাব লাগে আৰু ধুনিয়াকে বিন্দাস একো এনেকৈ আমি প্ৰব্লেম নাপালো পিছে ধুনীয়াকৈ পাছটো বনাইছোঁ টাইমে নালাগিলে 5 মিনিট লাগিলে আৰু আমি লং ডিঙত এণ্ট্ৰি কৰি দিলোঁ ভিউ চোৱা হে ভিউ ইয়াতো আৰম্ভণি আৰু আছে গৈ থাকোঁ আৰু লাহে লাহে 9:30 হ'লেই নহয় মই 6টাত ওলাইছোঁ বাৰু 3 ঘণ্টা হৈ গ'ল আৰু ইভাগে মোৰ স্কুটি চলালে প্ৰায় 10 মান চলালে মোৰ মানে কি হয় এই কঁকাল বিষাই যায় কিন্তু আজি জোছ ন কঁকাল বিষ কি মই গমেই পোৱা নাই হয়তো ঘৰত গৈ পিনি বিষাবগৈ পাৰে অকণমান এতিয়া কিন্তু গম পোৱা নাই একো নাই ঘৰত বিষালেও ন' টেনশ্যন অ' কি ধুনীয়া জেগা এপিক অহ হোৱাতে কৰ্ণাৰ হোৱাতে কৰ্ণাৰ মেন হোৱাতে কৰ্ণাৰ চুমেত চাৰি একদম মাই গড কি ভিউ কি ভিউ পাগল হৈ যাম দে সদায় পাহাৰখন দেখি থাকোঁ দূৰৰ পৰা আজি একদম ওচৰৰ পৰা মজা মজা আৰু কিয় চাই জিন্দগী মে আদাই মই লগৰ মানে কৈছিলে যে স্কুটিয়ে দি পাৰিবি জানো ঘৰতো কৈছিলে মায়ে পাৰিবি জানো কিন্তু মই ভাবোঁ স্কুটিয়ে বেষ্ট কিয়কি আৰামছে যাওঁ আৰু নেচাৰক ফিল কৰোঁতে হৈ যাওঁ ইচকে লিয়ে স্কুটি হি বেষ্ট এইখনে আমাৰ নৰ্থ ইষ্ট বুলি ভিউ পইণ্টটা পাইছিলে কাৰণে এইকেইটা ৰৈ দিছিলে ধুনীয়াকৈ ফটো মাৰি ল'লোঁ যে আকৌ আগলৈ গৈ যাওঁ সৰুকৈ ৱাটাৰফল এটা পাইছোঁ আৰু আৰু ওপৰত কলগছ গোটেই গোটেই এক্সেলডাল দি দিছোঁ কিন্তু 35 উঠিছে তাতকৈ ওপৰত নুঠিছে আৰু স্পীডটো অট'মেটিক বাঢ়ি গৈছে ষ্টাৰ্ট অফ কৰি চাওঁচোন কি হয় অ' ষ্টাৰ্ট অফ কৰি পিনি ষ্টাৰ্ট অফ কৰি পিনি কৈ আছোঁ এইডখন উঠিবলৈ লাগিব চাগে এইডখন লাগিব এইডখন আকৌ সেইটো এনেকুৱাই ধুনীয়া এটা পৰিৱেশ মই কেমেৰা বন্ধ কৰোঁ বুলি ভাবোঁ এই এডখৰ শ্বুট কৰি লওঁ আকৌ ভাবোঁ বন্ধ কৰোঁ আৰু কাৰণ মানে বেটেৰী আৰু এটা আছে হৈ যাব সেইটো বেটেৰী 5%হে আছে মেমৰিখন ফুল হৈ যাব এতিয়া अब की कमी जरा है हर चीज खास है अब है जो है वो समा है तुम रह सके तो रबा है अब है जो है वो समा है तुम रह सके ऐसी जीत अब चाहे जिंदगी ऐसी जीत अब चाहे जिंदगी है আহি আছিলোঁ আহি থাকোঁতে এতিয়া সৰুকৈ এটা ৱাটাৰফল পাইছোঁ এইটো এটা আগত আছে আৰু ৱাটাৰফল ৱাটাৰফলত খিল লৈ আছে গোটেইকেইটাই सहनी हमें सजा है हम हैं बाजारों के सबकी नजर यहाँ है हर चीज राज है अब है जो है वो समा है तुम रह सके तो रबा है हम क्या लॉन्ग लिंगा टाउन ইয়াতে চাৰিতে ভোক লাগিলে কিবা খাই ল'লে আৰু মোৰো এল টি কাৰ্ডখন ফিল হৈ গৈছিলে ইয়াতে এখন লৈ ল'লোঁ হিলৰ যিটো মেমৰি প্ৰথমতে এখন দিছিলে 32 GB সেইখন মই সুধি বুলি লগাই চালোঁ স্থাপন নকৰিলে বস্তুটো মানে সেইখন আকৌ দেখালোঁ দোকানজনে দোকানী কাৰণে আকৌ বেলেগ এখন চেঞ্জ কৰি দিছে সেইটো আৰু ভালেই লাগিলে এতিয়া আগত বোলে এটা ৱাটাৰফল আছে আমি সেইটো চাই দিছোঁ বুলি ৰিটাৰ্ণ হ'ম ভালে তো ব'লক আপোনালোকে সেইটো তেলডিপুত আহিছিলোঁ তেলডিপুত বোলে তেলেই নাই একচুৱেলি মানে কি ইমান জেগা জেগা মানে বহুত ওখ গোটেই তাৰ বহুত দি দিছে
Hei kita, itu tak apa deh. Tapi kalau ini kau tidak mau harus bagaimana mana? Tahu ke mana? Kau tahu boleh gus itu. Ayo kita kira gadot josto. Mau nggak sih mulut tu kena kalah. Nenjau mata selalu potong jadi, hey, dorang kau mikuel, kau mikuel kan, kau ni betul. Tu guys, gasa tu milih aja kalu, ini loh ini lagi, mau kapu, kapu ini milih kalu, tu video tu mana asli aja, dah hilu dunia ke, sabo kena bahu, aduh. Allah ilah like video masih happy dulu, channel ini maklum subscribe dulu, jadi mana? Aro, ini aku ada dunia, boleh berapa pak? Aji loy? Hey, jadi aku amat jual terus lagi jadi, big view be, eh Romani?